সকল মৰবুল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ। আজি আপোনালোকৰ কাৰণে লৈ আছো এমাজনৰ ফালৰ পৰা এইটো আমি অৰ্ডাৰ কৰিছিল। এইটো হ'ল ৰিফ্লেক্টৰ। এইটো কেমেৰা মানে ফটোগ্ৰাফি আৰু চিনেমাগ্ৰাফিৰ কাৰণে ইউজ কৰা হয়। আমি এইটো আজি আনবক্সিং কৰিম। বলক ইয়াত কি আছে, কি ইয়াৰ বিষয়ে জানিব লাগিব আমিও, বা কি বস্তু ইয়াত ভাল হ'ব, আমি ইয়াক কেনেকৈ ব্যৱহাৰ কৰিব পাৰিম, ক'ত ব্যৱহাৰ কৰিব পাৰিম, সেইটো আমি আপোনালোকক দেখুৱাম। বলক আমি প্ৰথমে ইয়াত সেলপেক কাটি লওঁ। সেলপেক ইয়াত টানি দিলে খুলি গ'ল। আমি প্ৰথমে উলিয়াই লওঁ আমাৰ এইটো ৰিফ্লেক্টৰ। এইটো আমাৰ ৰিফ্লেক্টৰ হয়। এইটোৰ সহায়ত আমি চিনেমা বা ভিডিঅ' শ্বুটিং বা ফটোগ্ৰাফিৰ কাৰণে ব্যৱহাৰ কৰিম। এইটো হ'ল 24 ইঞ্চি 5-in-1 ৰিফ্লেক্টৰ, 24 ইঞ্চি এইটো, অৰ্থাৎ ইয়াতে 5টা আছে এটা ৰিফ্লেক্টৰৰ ভিতৰতে। বলক আমি এইটো খুলোঁ ফাৰ্ষ্ট। ইয়াৰে কি আছে সেইটো চাওঁ। প্ৰথমে এখন ছাতিৰ নিচিনা এটা দেখিছোঁ। এনেকৈ অপেন কৰিব পাৰি। এইটো হ'ল আমাৰ ৰিফ্লেক্টৰ। এইটো ৰিফ্লেক্টৰ ইয়াতে প্ৰথমতে আমাৰ গোল্ডেন কালাৰৰ আছে। এইটো গোল্ডেন কালাৰৰ হয়। এইটোৰ সহায়ত আমি কি কৰিব পাৰিম, আমাৰ ফ'কাছ মানে কেমেৰা যিটো ফ'কাছ হয় সেইটো মুখত পেলাব পাৰি। আৰু এইফালে আছে হোৱাইট কালাৰৰ। এইটো আমাৰ হোৱাইট কালাৰ হয়। ইয়াতে আছে গোল্ডেন কালাৰ। আমি গোল্ডেন কালাৰৰ ফ'কাছ কৰিব পাৰি বা হোৱাইট কালাৰৰ ফ'কাছ কৰিব পাৰি। এইটো ইয়াতে আৰু এটা চেন আছে। এই চেনটো খুলি দিলে আমি পাম। এইটো চেন খুলি দিলোঁ। খুলি দিয়াৰ লগে লগে আৰু এখন হোৱাইট আহিছে। একচুৱেলি হোৱাইট আহিছে। ইয়াতে হোৱাইট আছে আৰু ইয়াত ব্লেক কালাৰো আছে। এইটো আমাৰ হোৱাইট ৰিফ্লেক্টৰ। এইটোত চেণ্ডেলেৰে আগুৰি থাকে। ইয়াতে আৰু কি কালাৰ আছে চাওঁ আমি। ইয়াত প্ৰথমে আছে গোল্ডেন কালাৰ, তাৰে পিছত আছে ব্লেক কালাৰ, হোৱাইট কালাৰ, আৰু ভিতৰৰ পিনে আছে এটা চিলভাৰ কালাৰ আৰু এটা আছে ব্লেক কালাৰ। একচুৱেলি 5টা আছে ইয়াত, 5টা কালাৰৰ ৰং আছে ইয়াত। 5টা ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে ৰিফ্লেক্টৰত কোৰিঅ'গ্ৰাফাৰ কৰাৰ কাৰণে বা চিনেমাগ্ৰাফি বা ভিডিঅ' বা ফটোশ্বুটৰ কাৰণে আপোনাৰ কাৰণে এইটো অতিকৈ প্ৰয়োজনীয় বস্তু। এইটোৰ দ্বাৰা আপোনাৰ মানে পিকচাৰ কোৱালিটি বেটাৰ হয়, পিকচাৰ কোৱালিটি ভাল হয়। এইটো এটা কেৰি বেগ হয়। ইয়াতে আপুনি বস্তুটো পেক কৰি ভৰাই লৈ যাব পাৰিব। 24 ইঞ্চি আৰু ইয়াতে 5টা আছে এটাত। কাপোৰৰ যিটো কোৱালিটি হয় সেই কোৱালিটিটো খুবেই ভাল। কোৱালিটিৰ ফালৰ পৰা একদম পাৰফেক্ট হয়। আপোনালোকে যদি আগলৈ এনেকুৱা ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপুনি যদি আমাৰ চেনেলটোত নতুনকৈ হৈছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আৰু আমাৰ ভিডিঅ'বোৰ যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰক। আৰু যদি কিবা দিহা পৰামৰ্শ আছে তেনেহ'লে আমাক কমেণ্ট কৰি জনাওক। ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে।